লগে আমার বিটিসির পারিষদীয় যে আমার দল হব সেই দলের সংখ্যা এজনলে বৃদ্ধি পালে আর সজল সিনহা ডাঙরিয়ায় স্বাভাবিকতে আমার দলত যোগদান করার লগে লগে তেখেতে যখন প্রশাসন কালি গঠন হব তালেকেও নিজের সমর্থন আগবাইছে। গতি আপনাদের যদি কিবা সুদিবল আছে সুদিব পারে। আৰু এয়া কংগ্ৰেছৰ একমাত্ৰ নিৰ্বাচিত প্ৰতিনিধি সজল সিং, তেওঁ যোগদান কৰিছে, তেওঁ ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে আৰু তেওঁ ভাৰতীয় জনতা পাৰ্টিলৈ আহিছে। আশংকা কৰাৰ দৰে এইবাৰ বিটিএডি তেনেদৰে যি সদস্য দল বাগৰাৰ এই যি ৰাজনীতি, সেই ৰাজনীতি দেখিবলৈ পোৱা যাব তাৰ এক ধাৰণা কৰা হৈছিল আৰু সেয়া সন্মুখত আমি এই দৃশ্য দেখুৱাইছোঁ। হিমন্ত বিশ্ব শৰ্মাক কাষত বহুৱাই লৈছে সজল সিঙক। সজল সিং শ্ৰীৰামপুৰ সমষ্টিৰ পৰা বিজয়ী হৈছে আৰু শ্ৰীৰামপুৰপুৰ সমষ্টিৰ পৰা বিজয়ী হোৱাৰ পাছত কালিৰ দিনটোৰ মাজত বাকী থাকিল। আজি হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত উপস্থিত হয় আৰু তেওঁ বিজেপিত যোগদানৰ আগ্ৰহ প্ৰকাশ কৰে আৰু তেওঁ বিজেপিত যোগদান কৰে। মই পোনে পোনে শুনাইছোঁ সেই বক্তব্য। এই ব্যক্তিগৰাকী তেওঁ প্ৰতিনিধি, শ্ৰীৰামপুৰৰ নৱনিৰ্বাচিত প্ৰতিনিধি, বিজেপিত যোগদান কাৰ্যসূচী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে আনুষ্ঠানিকভাৱে। বন্ধুসকল, আমাৰ অহাকালি আপোনালোকে জানে যে বিজেপি, UPPL আৰু GSP সন্মিলিত এখন সন্মিলিত এটা মৰ্চাই অহাকালি কোকৰাঝাৰত শপত গ্ৰহণ কৰিব, BTC প্ৰশাসনৰ দায়িত্ব ল'ব। ইতিমধ্যে প্ৰমোদ বড়োডাঙৰীয়াই CM হিচাপে, চিফ হিচাপে বা BTC প্ৰধান হিচাপে শপত ল'ব আৰু গোবিন্দ বসুমতাৰী ডাঙৰীয়াই ডেপুটি CM হিচাপে বা উপ প্ৰধান হিচাপে তেখেতে দায়িত্ব ল'ব। ভাৰতীয় জনতা পাৰ্টিৰ হৈ দুজন EMএ কালি শপত ল'ব, UPPLৰ পৰা প্ৰমোদ বড়ো আৰু গোবিন্দ বসুমতাৰীয়ে শপত ল'ব আৰু GSPৰ পৰা ঘনশ্যাম দাসে শপত ল'ব। এই প্ৰক্ৰিয়া চলি থকাৰ মাজতে ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ একমাত্ৰ নিৰ্বাচিত প্ৰাৰ্থী সজল সিনহা ডাঙৰীয়া শ্ৰীৰামপুৰ
এখেত আমাৰ মাজত আছে এখেতে আজি আনুষ্ঠানিকভাৱে ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে আৰু তাৰ লগে লগে আমাৰ বিটিচিৰ পৰিষদীয় যি আমাৰ দল হ'ব সেই দলৰ সংখ্যা এজনলৈ বৃদ্ধি পালে আৰু সজল সিনহা ডাঙৰীয়াই স্বাভাৱিকতে আমাৰ দলত যোগদান কৰাৰ লগে লগে তেখেতে যিখন প্ৰশাসন কালি গঠন হ'ব তালৈকেও নিজৰ সমৰ্থন আগবঢ়াইছে গতিকে আপোনালোকে যদি কিবা সুধিবলগীয়া আছে সুধিব পাৰে এয়া হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে সজল সিনহা তেওঁ যোগদান কৰিছে আনুষ্ঠানিকভাৱে যোগদান কৰিছে সজল সিনহা নিৰ্বাচিত হৈছিল মই তাৰ নিৰ্বাচনৰ সময়ত তেওঁ জয়ী হোৱাৰ সময়ৰ ভিডিঅ' দেখুৱাইছোঁ কংগ্ৰেছে এইবাৰ ৰকিবুল হুছেইন আৰু যি বদৰুদ্দিন আজমল তেওঁলোক দুয়োজনে এইবাৰ ৰণকৌশল নিৰ্বাচন কৰিছিল আৰু ৰিপুণ বৰা আৰু বদৰুদ্দিন আজমলক একেলগে দেখা গৈছিল হেলিকপ্টাৰত একেলগে গৈছিল প্ৰচাৰ চলাইছিল আৰু দুয়োটা দলৰ হৈ প্ৰচাৰ চলোৱাৰ পিছত একমাত্ৰ প্ৰাৰ্থীৰূপে সজল সিনহা জয়ী হৈছিল আৰু সজল সিনহা জিকি আহিছিল তেওঁ একমাত্ৰ প্ৰতিনিধি হিচাপে বি টি চিত থাকিলহেঁতেন কিন্তু কংগ্ৰেছৰ যি প্ৰতিনিধিগৰাকী তেওঁ আজি এই সংবাদমেল কৰিলে আৰু লগত হিমন্ত বিশ্ব শৰ্মাৰ যদি এই সংবাদমেল আপুনি চাই তেওঁৰ দুজন বিশ্বস্ত সহযোগী জয়ন্ত মল্ল বৰুৱা অসম পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ আৰু পল্লৱ লোচন দাস সাংসদ তথা প্ৰাক্তন মন্ত্ৰী দুয়োজনকে কাষত বহুৱাই লৈছে দুকাষে এইবাৰ নিৰ্বাচনত যি বি টি এ ডি নিৰ্বাচন আছিল বি টি চিৰ নিৰ্বাচনত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল জয়ন্ত মল্ল বৰুৱা আৰু পীযুষ হাজৰিকাই তেওঁলোকৰ জৰিয়তে এইবাৰ পৰিষদ গঠনৰ বাবে যি তেওঁলোকৰ লক্ষ্য আছিল সেই লক্ষ্য আগবঢ়াই নিছিল আৰু বি টি চি এই যি পৰিষদ গঠন হ'ব এই পৰিষদত আহিছে এয়া আমি সজল সিঙৰ এই বক্তব্য কি আছিল জয় হোৱাৰ সময়ত কেনেধৰণে তেওঁ বক্তব্য সলনি হৈছে আমি সজল সিঙৰ সেই বক্তব্য আপোনালোকক এবাৰ শুনাই লৈছোঁ সব ওয়ার্কার আমার লিডার আমার দলর সুপ্রিমো আমার ইআইইউডিএফ দলর এই সবে মিলি পেলায় আমাক সহায় করা আমি আজি বিপুল ভোট জিকিব পারিছো কোনে কাম করব শ্রীরামপুরবাসী রাইজে গম পাই গেছে আর মানে রাইজক মানে ধন্যবাদ দিছো আর রাইজক মানে কথা দিছো মই যিমানটো পারিম রাইজর কাম মই সদায় ভাবিছো জিকিম এই কারণে ইহতে মোট বিস্পিন ইহতে এনেকা আমাক ডিস্টার্ব দি আছে মই এখানে ধৈর্য ধরে পেলায় আমি মোৰ নিজৰ কাম কৰি আছোঁ আৰু এইটো খাটাং মই আগতো ভাবিছোঁ যে জিকি মোৰ ফাৰ্ষ্ট টাইম যে মই ইলেকশ্যন আমি লৰিছোঁ মানে মোৰ লগত আমাৰ কে আই ইউ ডি এফৰ পুৰা দলৰ আমাৰ আজমল চাহেবৰ পৰা আৰম্ভ কৰি আমাৰ অপূৰ্ব দল আমাৰ চৌধুৰী চাহেব আমাৰ নজৰুল ভাই তেখেতে ইমান সহায় কৰিছে এখেতৰ সহায়ৰ কাৰণে আজি যে বিপুল ভোটত মই জয় হ'ব পাৰিছোঁ তাত খালি মোৰ অকলে একো নাই সব ওয়ার্কাৰ আমাৰ লিডাৰ্ছ আমাৰ দলৰ সুপ্ৰিমো আমাৰ ইআইইউডিএফ দলৰ এই সবে মিলি পেলাই আমাক সহায় কৰা আমি আজি বিপুল ভোটত জিকিব পাৰিছোঁ কোনে কাম কৰিব শ্ৰীৰামপুৰবাসী ৰাইজে গম পাই গৈছে আৰু মই ৰাইজক মই ধন্যবাদ দিছোঁ আৰু ৰাইজক মই কথা দিছোঁ মই যিমানটো পাৰিম ৰাইজৰ কাম সজল সিঙক লৈ যি উৎসাহ উদ্দীপনা তেওঁ দুকাষে থিয় হৈ আছিল এজন আছিল ওয়াজেদ আলী চৌধুৰী আৰু একাষে থিয় হৈ আছিলে অভিজিৎ ভট্টাচাৰ্য দুজন কংগ্ৰেছ নেতা এই দুজন কংগ্ৰেছ নেতাক লৈ তেওঁ জয়ৰ যি উৎসাহ প্ৰদৰ্শন কৰিছিল কংগ্ৰেছ কাৰ্যালয়ৰ যদি মই দৃশ্য দেখুৱাইছোঁ দ্বিতীয়টো দৃশ্য মাত্ৰ 36 ঘণ্টাৰ আগৰ দৃশ্য আনটো দৃশ্য যদি মই দেখুৱাব পাৰোঁ ভালকৈ 36 ঘণ্টাৰ আগতে এই সজল সিনহা কংগ্ৰেছৰ কাৰ্যালয়ত এই আনন্দ স্ফূৰ্তি কৰিছিল নাচিছিলে নাচি ভাগি তেওঁ মতলীয়া হৈছিলে আৰু এই সজল সিনহা আৰু 36 ঘণ্টাৰ পিছৰ মই ভিডিঅ'টো দেখুৱাম 36 ঘণ্টাৰ পিছত হিমন্ত বিশ্ব শৰ্মাৰ লগত হিমন্ত বিশ্ব শৰ্মাৰ কাষত বহি ভাৰতীয় জনতা পাৰ্টীত তেওঁ যোগদান কৰিলে এই সমগ্ৰ বিষয়টো এনেদৰে কংগ্ৰেছৰ পৰা ক্ৰয় কৰি বা কংগ্ৰেছৰ পৰা আনি যি ধৰণেই নহওক কিয় তেওঁ নিশ্চিতভাৱে কংগ্ৰেছৰ পৰা ক্ৰয় কৰি অনা টোপ প্ৰলোভন দিয়াৰ কথা বিজেপিয়ে নক'ব বা তেওঁলোকে এইটো নহয় বুলি ক'ব কওঁতে কথাখিনি তেওঁলোকে এনেধৰণেই উল্লেখ কৰিব যে তেওঁ নিজ ইচ্ছাৰে আহিছে বা বিজেপিৰ প্ৰতি আকৰ্ষিত হৈ আহিছে কিন্তু মূল কথাটো হ'ল যে বিজেপিয়ে আৰু ইউ পি পি এলৰ যি এখন পৰিষদ হ'ব এই পৰিষদখনত আগ্ৰামা মহিলাৰে যাতে অঘটন ঘটাব নোৱাৰে দুই এজন সদস্যৰ পদত্যাগে যাতে কাইলৈ এই পৰিষদখনক নতুন পৰিষদক বিপদত পেলাব নোৱাৰে সেইকাৰণে তেওঁলোকে নিশ্চিত কৰিব বিচাৰিছে সংখ্যা যাতে তেওঁলোকৰ হাতত পৰ্যাপ্ত থাকে আৰু সেই লক্ষ্যৰে তেওঁলোকে জি এছ পি এই যি নতুন মৰ্চা হৈছে এই যি মৰ্চা পৰিষদ হ'ব এই পৰিষদত জি এছ পি অংশীদাৰ নৱকৰণীয়াৰ দল অংশীদাৰ তেওঁলোকৰ একমাত্ৰ যিগৰাকী তেওঁলোকৰ সদস্য নিৰ্বাচিত হৈছে ঘনশ্যাম দাস
তেও কাইলৈ শপথ লব আর তেও কাইলৈ সদস্য হিসাবে কার্যবাহী সদস্য হিসাবে শপথ লব প্রমোদ বড়ুর সহিতে। আর তার পাছত আপনি যদি দেখবলে পোৱা যায় যে বিজেপির দুজন পরিষদেও সদস্যই শপথ গ্রহণ করব। আর এই সময় সংখ্যা বড় দরকার, কেননা হাগ্রামা মহিলারে কেবাবারও এই সমগ্র অঙ্কটো উলট পালট লগাই দিয়ার ঘোষণা করেছে, সঘনায় ঘোষণা করে আছে। শেষ মুহূর্তে হাগ্রামা মহিলারে সংখ্যার খেলত বাজিমাত করবেন বলে একটা আশঙ্কাও আছে, আর সেই ব্যাপক চর্চা হয়েছে, বিটিএডি চর্চা হয়েছে, বিটিএডি বাহির চর্চা হয়েছে। হাগ্রামা মহিলারে কেটামান চাঞ্চল্যকর দাবি করেছে, আর এই চাঞ্চল্যকর দাবি সমূহের ভিতর একটা গুরুত্বপূর্ণ দাবি হল যে হাতত সংখ্যা আছে, 22 জনক সংখ্যা আছে, আর নির্বাচিত হওয়া দলের আন দলেরপা সমর্থন পাব, এই ধরনের দাবি যেহেতু করে আছে। গতি এই দাবির পরিপ্রেক্ষিত নিশ্চিতভাবে এই শিবিরের উপর একটা চাপ থাকবে, কারণ মেজিক নাম্বার অতিক্রম করার পাছতো যদি এজন দুজন সদস্যর বহিগমন বা এজন দুজন সদস্যই কাইলৈ যদি আঁতৰিও যায় তেতিয়া যাতে বিপদত নপরে সেয়া নিশ্চিত করবর দুজনক সদস্যর সহায় লৈছে। এজন হয়েছে জিএসপি এই মোর্চার অংশীদার, নির্বাচন জয়লাভ করার পিছত নিশায় আহি নবকরণীয় দিসপুর পাইছিল, আর নবকরণীয় দিসপুর পাই দিসপুর সমর্থনের কথা প্রকাশ করেছিল। আর তারপর কংগ্রেসের একমাত্র সদস্যজন নির্বাচন হয়ে জয়ী হওয়ার পিছরেরপরা বিভিন্ন ধরনের কূট কৌশল বা বিভিন্ন ধরনের চেষ্টা অব্যাহত রাখিছিল, আর অবশেষত যা নিশায় গুহাটিলে আহে, যা নিশাটো আহে, আজি দিনের ভাগত হিমন্ত বিশ্ব শর্মা সাক্ষাৎ করার ব্যবস্থা করা হয়, বিজেপি নেতৃবর্গক সাক্ষাৎ করার ব্যবস্থা হয়। প্রথমতে এনে ধরনের ভাবিছিল যে কংগ্রেসেরপরা বিজেপিলে নাহি ইউপিপিএললে আহিব নেকি, ইউপিপিএললে অহার বা ইউপিপিএলত যোগদান করার সম্ভাবনা প্রবল হয়ে পড়েছিল, কিন্তু অন্তিম মুহূর্তত কব পারি যে বিজেপিয়ে নিজের দললে আনিবলে সক্ষম হল, আর বিজেপির আজি যে আলোচনা হল দিনের ভাগত আলোচনা হওয়ার পাছতে আজি সন্ধ্যা যোগদানের সিদ্ধান্ত ললে, আর হিমন্ত বিশ্ব শর্মাই যোগদান করালে, বিজেপি যোগদান করালে, আর কাইলৈ নির্বাচিত শাসন শপথ গ্রহণ করবল যে পরিষদ হব প্রমোদ বড়ুর নেতৃত্ব, এই পরিষদখনলে যে সমর্থন আগবহালে এই কথা স্পষ্টভাবে প্রকাশ করলে। মই আকবার শুনেছি হিমন্ত বিশ্ব শর্মাই কি বক্তব্য আগবাইছিল, এখন ছবিত দেখাইছো ওয়াজেদ আলী চৌধুরী আর অপূর্ব ভট্টাচার্যর সহিতে এই সজল সিনহা যে বিজয় আনন্দ প্রকাশ করেছে, আনখন চাকে হিমন্ত বিশ্ব শর্মার সঙ্গে সজল সিনহা, আর সম্পূর্ণরূপে হিমন্ত বিশ্ব শর্মার প্রতি বিজেপির প্রতি অনুগত্য প্রকাশ করেছে আর বিজেপিত যোগদান করেছে। আর হিমন্ত বিশ্ব শর্মার সঙ্গে আছে পল্লব লোচন দাস আর জয়ন্ত মল্ল বড়া। বন্ধুসকল, আমার অহাকালি আপনাদের জানে যে বিজেপি ইউপিপিএল আর জিএসপি সম্মিলিত এখন সম্মিলিত একটা মর্চায় অহাকালি কোকরাঝারত শপথ গ্রহণ করব, বিটিসি প্রশাসনের দায়িত্ব লব। ইতিমধ্যে প্রমোদ বড়ো ডাঙরিয়ায় সিএম হিসাপে, চিফ হিসাপে বা বিটিসি প্রধান হিসাপে শপথ লব, আর গোবিন্দ বসুমতারী ডাঙরিয়ায় ডেপুটি সিএম হিসাপে বা উপপ্রধান হিসাপে তেখেতে দায়িত্ব লব। ভারতীয় জনতা পার্টির হয়ে দুজন ইএমএ কালি শপথ লব, ইউপিপিএলেরপরা প্রমোদ বড়ো আর গোবিন্দ বসুমতারে শপথ লব, আর জিএসপিরপরা ঘনশ্যাম দাসে শপথ লব। এই প্রক্রিয়া চলি থাকার মাজতে ভারতীয় জাতীয় কংগ্রেস দলের একমাত্র নির্বাচিত প্রার্থী সজল সিনহা ডাঙরিয়া শ্রীরামপুর এখেত আমার মাজত আছে, এখেতে আজি আনুষ্ঠানিকভাবে ভারতীয় জনতা পার্টিত যোগদান করেছে। আর তার আমার বিটিসির পারিষদীয় যার দল হব সেই দলের সংখ্যা এজনলৈ বৃদ্ধি পালে, আর সজল সিনহা ডাঙরিয়ায় স্বাভাবিকতে আমার দলত যোগদান করার তেখেতে যখন প্রশাসন কালি গঠন হব তালেকেও নিজের সমর্থন আগবাইছে। গতি আপনাদের যদি কিবা সুদিবল আছে সুদিব পারে। ৩৬ ঘণ্টার পিছত দল সলনি করা আর কংগ্রেসের বিজেপিলৈ যাত্রা করলে সজল সিংহে শ্রীরামপুরের নির্বাচিত হয়েছিল, সুবিধাজনকভাবেই দল সলনি করেছে শেষ মুহূর্তত, কেন অকলশরীয় সদস্য হয়ে থাকিলেন, আর অকলশরীয় সদস্য হয়ে থাকার সময় বিজেপিয়ে কি চুক্তিরে বা কি শর্তত বিজেপি দললে আসবলে সৈমান করালে সেটা একটা গুরুত্বপূর্ণ কথা। কালি নিশায় আসলে গুহাটিলে আসছিল, ইয়ার পূর্বে কংগ্রেস নেতাসকলের সঙ্গে যোগাযোগ ছিন্ন করেছিল, আমি একটা ভিডিও দেখাইছো যখন সঙ্গে কাকতেই নেতাসকল আছিল।
নেতাসকল আছিল আৰু তাৰপাছত এই যে সংবাদ মাধ্যমক সম্বোধন কৰিলে তাৰপাছত তেওঁ ঘৰলৈ গ'ল আৰু তাৰপাছতেই তেওঁ আঁতৰি আহে তেওঁ দলৰ নেতাসকলৰ ফোন নধৰা হয় নেতাসকলৰ সৈতে যোগাযোগ তেওঁ পৰিহাৰ কৰিবলৈ ধৰে আৰু কালি নিশাই তেওঁ আহি গুৱাহাটী পাইহি আৰু আজি গুৱাহাটীত তেওঁ আলোচনা অনুষ্ঠিত কৰিলে হিমন্ত বিশ্ব শৰ্মাৰ সৈতে বৈঠকত মিলিত হ'ল আৰু বৈঠকত তেওঁ বিজেপিত যোগদান কৰিবলৈ সন্মতি দিয়াৰ পাছতে এয়া হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে মই দীক্ষিত শৰ্মাৰ সৈতে সংযুক্ত হ'ম দীক্ষিত শৰ্মা এই মুহূৰ্তত সেই স্থানত আছে সজল সিনহা তেওঁৰ সৈতে আছে তেওঁৰ সৈতে ওচৰতে আছে আৰু দীক্ষিত শৰ্মাৰ ওচৰলৈ আহিছোঁ দীক্ষিত শৰ্মা শেহতীয়া কি খবৰ আছে তেওঁক আনিলে বিজেপিলৈ আনিবলৈ সক্ষম হ'ল কি চৰ্ত কি কাৰণত তেওঁ বিজেপিলৈ আহিলে এইটো এটা ধাৰণা কৰা হৈছিল যে এইবাৰ বিটিচি নিৰ্বাচনত যদি ওলোমা সদন হয় তেনেহ'লে কিনা বেচা অহা যোৱা এইবোৰ দেখিবলৈ পোৱা যাব আৰু এইবাৰ দেখিবলৈ পোৱা গ'ল যে কংগ্ৰেছৰ পৰা বিজেপিলৈ অপধাৰিতভাৱে এজন সদস্য আহিল কি চৰ্তত আনিলে কি টোপ দি প্ৰলোভন দি আনিলে সেইটো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ কথা দীক্ষিত আৰু এয়া দীক্ষিত শৰ্মা আছে হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেল চলি আছে আৰু হিমন্ত বিশ্ব শৰ্মাই অন্যান্য বিষয়সমূহ অৱতাৰণা কৰিছে আৰু এইবাৰ বিজেপিৰ নিৰ্বাচন কাইলৈ প্ৰমোদ বড়ো তেওঁ শপত গ্ৰহণ কৰিব আৰু তেওঁ ক্ষমতা দখল কৰিব আৰু ছাত্ৰ ৰাজনীতি প্ৰমোদ বড়ো এপছুৰ সভাপতি আছিল সভাপতি আসনৰ পৰা তেওঁ পদত্যাগ কৰি ৰাজনীতিত প্ৰৱেশ কৰিছিল আৰু ইউ পি পি এলত যোগদান কৰিয়ে তেওঁ সভাপতিৰ দায়িত্ব গ্ৰহণ কৰিছিল আৰু সভাপতিৰ দায়িত্বভাৰ লোৱাৰ পাছতেই তেওঁৰ এই উত্থান ৰাজনৈতিক উত্থান তেওঁৰ দল আৰু বিজেপিৰ সৈতে সন্মিলিতভাৱে জি এছ পিৰ এজন সদস্যৰ সমৰ্থনত তেওঁলোকে এতিয়া পৰিষদ গঠন কৰিব হাগ্ৰামা মহিলাৰী দীঘলীয়া তিনিটাকৈ কাৰ্যকালৰ যি ক্ষমতা সেয়া তেওঁ ওফৰাই বি টি এডিৰ বি টি চিৰ ক্ষমতাত বি টি আৰ ৰিজনত তেওঁ শাসনৰ গাদীত বহিব আৰু তেওঁৰ এজন ছাত্ৰ নেতা হিচাপে এই উত্থান লক্ষণীয় তেওঁ এক যি যাত্ৰা আছিল ছাত্ৰ নেতাৰ পৰা আজি এই পৰ্যায়টোলৈকে এয়া এক লক্ষণীয় আৰু ই অসমৰ ৰাজনীতিতে কেৱল মাত্ৰ বি টি আৰ বি টি চিৰ ৰাজনীতিতেই নহয় সমগ্ৰ ৰাজনীতিতে নিশ্চিতভাৱে ই এক নতুন আশাৰ সঞ্চাৰ কৰিব বিশেষকৈ যিটো সময়ত সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ এ জে পিত যোগদান কৰিবৰ বাবে তেওঁ ৰাওনা হৈছে ইতিমধ্যে তেওঁ পদত্যাগ কৰিছে দায়িত্ব এৰিছে আৰু দায়িত্ব এৰি দায়িত্বৰ পৰা অব্যাহতি লৈ তেওঁ নতুন কমিটিক দায়িত্ব চমজাই দিছে আৰু তেওঁ যোগদানৰ তাৰিখ নিৰ্ধাৰণ কৰা হৈছে কেইবাজনো ছাত্ৰ নেতা সদৌ অসম ছাত্ৰ সন্থাৰ পৰাও যাব আৰু এ জে পিত যোগদান কৰিব এনে এক সময়তে এজন ছাত্ৰ নেতাৰ নেতৃত্বত বি টি এডিত বি টি চিত বি টি আৰ ৰিজনত তেওঁ যি নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰিলে প্ৰমোদ বড়োৱে আৰু কৰি এই সুফল আদায় কৰিলে নিশ্চিতভাৱে নৱগঠিত ৰাজনৈতিক দলটোকো উৎসাহিত কৰিব